এই সকলোবোৰ মই এতিয়া জাপিছোঁ যেহেতু যোৱাকালি এইবিলাক তিতি গৈছিল তাই গা মচোতে এইবিলাক গামোচা হয় আৰু যিহেতু বতৰ বহুত বেয়া সেইকাৰণে ভিতৰতে এনেকৈ আহি মেলি থৈছোঁ আৰু সময় এতিয়া ৰাতিপুৱা 4 বাজিছে গতিকে মই হৈ উঠি এইবিলাক সকলো ঠিক ঠাক কৰিছোঁ যিহেতু অলপ পিছত আমি আকৌ যাব লাগিব গতিকে সেইবিলাক মই আৰু এইবিলাক হৈছে তাইৰ কষ্টিউম গতিকে এইবিলাক থৈছোঁ আৰু ঘৰটো মই ঝাৰু দিব লৈছোঁ এনেকৈ ঝাৰু মাৰিম গোটেইকেইটা ৰুম ঝাৰু দিব লাগিব আৰু অলপ মচিবও লাগিব যিহেতু দিনটোৰ কাৰণে নাথাকোঁ বহুত লেতেৰা হৈ থাকে এতিয়া বাৰিষা বতৰ আৰু এই মেকুৰীকেইটা ইহঁতেও বহুত মানে কিবাকিবি লৈ আনে ভিতৰলৈ সিহঁতৰ ভৰিত লাগি আহে ধূলি বালি সেইকাৰণে আৰু এই দুটা দেখিছে ন মোৰ এই দুজনী ৰাতিপুৱাই মোৰ লগত উঠে সদায় উঠি এনেকৈ সিহঁতি মোৰ লগত ঘূৰা ফুৰা কৰি থাকে এজনী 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 আমাৰ নতুন গেষ্ট হয় মই ক'ম বাৰু তাইৰ বিষয়ৰ পিছত আৰু মই এতিয়া পানী গৰম কৰিছোঁ মই ৰাতিপুৱাই শুই উঠি খালী পেটত পানী খাওঁ গৰম পানী আৰু এইফালে মই এতিয়া ভাত বহাই দিছোঁ ৰাতিপুৱা আৰু এইফালে মই এতিয়া কেৰাহীত চব্জি বহাই দিছোঁ আলু চব্জি বিশেষ মই একো নবনাওঁ কাৰণ সময় বহুত কম হালধি নিমখ এইবিলাক দি চিম্পুলকৈ এখন চব্জি বনাই দিছোঁ গতিকে সময় এতিয়া 5:15 মই বাহিৰলৈ যাওঁ ভাবিছোঁ দৰ্জাখন খুলি দিওঁ বাহিৰৰ মই দেখুৱাইছোঁ এয়া অলপ পোহৰ হৈছে আৰু সন্মুখত এইবিলাক মোৰ সন্মুখত এইবিলাক বিল্ডিং ফ্লেট হয় আৰু এইখন মোৰ বাৰাণ্ডা হয় ইয়াৰ পৰ্দাবিলাকো মই খুলি দিওঁ আৰু কাৰণ পোহৰ হ'ল যেতিয়া তাৰপিছতে কামবিলাক কৰি মই আকৌ ভিতৰলৈ আহিছোঁ ইয়াতে তাইৰ সকলো বেগ মই ৰেডি কৰি থৈছোঁ যি যি লৈ যাম এয়া তাই গ্লাছত পানী খাব লাগিব এইবিলাক দিছোঁ আৰু এইবিলাক তাইৰ বস্তু আছে এইবিলাক প্ৰটিন পাউডাৰ চেকাৰ্ছ হয় সেইবিলাক ভৰাইছোঁ আৰু এইখিনি হৈছে ঠাণ্ডা পানী নৰ্মেল পানী আৰু এইবিলাক হৈছে বেগ তাত তাইৰ কষ্টিউম আছে খোৱা এইবিলাক কল আছে এই পানী বটল এই সকলোবোৰ বস্তু মই ৰেডি কৰিলোঁ আৰু গতিকে কম্পিটিশ্যন বুলি ক'লে দিনটোৰ কাৰণে যাওঁ যিহেতু সেইকাৰণে বহুতখিনি বস্তুৱে মই লৈ যাবলগীয়া হয় এয়া ইমানখিনি বেগ দেখিছে নহয় এক সকলোবোৰ বেগ তাইকেই লাগিব তাইৰে বস্তু মাত্ৰ এইখিনি বছ এইখিনি মই এতিয়া ৰেডি কৰি ল'লোঁ তাৰপিছত কামবিলাক কৰি ভাবিছোঁ চাহ একাপ খাই লওঁ মানুহজনো শুই উঠিলে গতিকে তেওঁ আৰু মোলে দুকাপ ৰঙা চাহ বনাইছোঁ আৰু এতিয়া মই গা পা ধুই কাপোৰ পিন্ধি ৰেডি হ'লোঁ ৰেডি হৈ এতিয়া খাবলৈ অলপ অলপ আলু ভাজি আৰু ভাত উলিয়াইছোঁ সকলোৱে অলপ অলপ আমি খাই যাম যিহেতু দিনটো তাত থাকিব লাগিব আৰু এইটো ছোৱালীজনীৰ কাৰণে অলপ দিছোঁ মই আৰু আলু ভাজি দিছোঁ আৰু এইবোৰ মই এতিয়া ডাইনিং টেবুলত থ'বলৈ লৈ গৈছোঁ আৰু এইটো তাইৰ কাৰণে টিফিন দিনত তাই খাব যেতিয়া লাঞ্চ ব্ৰেকত তাইক এইটোৱে দিব লাগিব বাহিৰা খানা নখুৱাওঁ যিহেতু কম্পিটিশ্যনৰ কথা থাকে সেইকাৰণে মই এনেকৈ টিফিন ৰেডি কৰিছোঁ আৰু আমাৰ এতিয়া জাৰ্ণি ৰেডি হৈছে সময় হৈছে 6:30 AM ৰাতিপুৱা এইখন হৈছে 6 মাইলৰ ফ্লাইঅভাৰ গতিকে আমি এতিয়া গৈ থাকিম পাবলৈ বহুত সময় আছে আৰু এইখন হৈছে দিছপুৰ ফ্ৰুট ব্ৰিজ হয় আৰু এইটো হৈছে জি এছ ৰোড কাষত এইবিলাক মলছ আছে মই দেখুৱাই গৈছোঁ অলপ অলপ এইবিলাক দেখিছে মলছ আছে বিল্ডিংছ আছে গতিকে আমি এনেকৈ গৈ থাকিম আৰু ৰাতিপুৱা যিহেতু ভিৰ ভাৰ নাই ৰাস্তা বহুত খালী গতিকে বেছি সময় নালাগে আমি সোনকালে ষ্টেডিয়াম পাম বুলি মই আশা কৰিছোঁ
আৰু এনেকৈ আমি জিএছ অলরেডি গৈ আছো গৈ আমি নেহৰু ষ্টেডিয়ামৰ এখন মেইন গেট আমি এতিয়া ষ্টেডিয়ামৰ ভিতৰত সোমাইছো এবিলা হৈছে কাখত অফিচ আৰু ইনডোৰ ষ্টেডিয়াম হয় আৰু এইখন হৈছে টেনিস কোর্ট জুৱাকালি মই দেখুৱাইছো অলরেডি গতিকে আপোনালোকে যদি চাইছে মোৰ ভিডিওটো তেতিয়াহলে চিনি হয়তো পাইছে এইটো আমাৰ এটা পুল হয় আমি এতিয়া পুলত আহি পালো আৰু এইটো হৈছে পুল আহিলে সকলো মানুহ আহিলে আহি অলপ পিছতে এতিয়া কম্পিটিশ্যন আৰম্ভ হ'ব গতিকে সকলো ৰখি আছে আৰু আৰু কম্পিটিশ্যনো চলি আছে আৰু প্ৰায় গধূলি হ'ল এয়া লাইট জ্বলিছে আৰু মোৰ ছোৱালীৰ কম্পিটিশ্যনো আছে অলপ পিছত আকৌ এটা ইভেণ্ট আছে মানে লাষ্ট ইভেণ্ট হ'ব তাইৰ তাৰপিছত আৰু আমি ঘৰা ঘৰি যাব পাৰিম গতিকে সেইটো কাৰণে এতিয়া তাই ৰেডি হৈছে এয়া মই দেখাই দিছোঁ তাইৰ ইভেণ্টৰ অলপ ভিডিঅ' এইবিলাক সিহঁতি গৈছে ৰেডি হ'ব সকলোবোৰ ছোৱালী কম্পিটিটৰ হয় তেওঁলোকে গৈছে ৰেডি হ'বলৈ পিছতে তেওঁলোকৰ ইভেণ্ট আৰম্ভ হ'ব আৰু মোৰ ছোৱালীও ইয়াতে অংশগ্ৰহণ কৰিব আৰু কম্পিটিশ্যনৰ মাজে মাজে প্ৰাইজ ডিষ্ট্ৰিবিউশ্যনো হৈ আছে গতিকে তাই পালে তাইৰ প্ৰাইজ ল'বলৈ গৈছে মই অলপ ভিডিঅ' শ্বেয়াৰ কৰি দিছোঁ দিনটো বহুত আমাৰ কষ্টৰে গ'ল আৰু ইয়াৰ পিছতে আমি এতিয়া ঘৰা ঘৰি যাব পাৰিম আৰু গতিকে ভালো লাগে ইমানখিনি কষ্ট কৰাৰ পিছত কিবা এটা পালে সিহঁতৰ ভাবোঁ এইটো সিহঁতৰ প্ৰাপ্য হয় যিহেতু গোটেই বছৰটো বহুত কষ্ট কৰে সকলো ল'ৰা ছোৱালীয়ে গতিকে এনেকৈ প্ৰাইজ ল'লে মেডেল ল'লে ফটো ক্লিক হৈছে সিহঁতৰ গতিকে ভাল লাগে পেৰেণ্টছ হিচাপে বহুত ভাল লাগে আৰু সিহঁতৰ মুখত হাঁহিটো দেখিলে বেছি ভাল লাগে গতিকে এতিয়া বহুত ৰাতিয়ে হৈ গ'ল আৰু প্ৰায় 9 বাজিলে গতিকে আমি ওলাইছোঁ ঘৰলৈ বুলি যাবলৈ বহুত দিনটো কষ্ট গ'ল আৰু এতিয়া আহি জি এছ ৰোডত ৰখিছোঁহি আৰু সময় তেতিয়া প্ৰায় 9 বাজি গ'ল কিন্তু গাড়ীৰ ভিৰ বহুত জি এছ ৰোডটো সদায় ভিৰ হৈ থাকে গুৱাহাটীত এটা বহুত বেছি ব্যস্ততা ৰোড বুলিয়ে মই ক'ম আৰু জি এছ ৰোডটো আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিছোঁ নেক্সট মই আকৌ আহিম বাই বাই টাটা